মই এতিয়া উপস্থিত আছো হৰ্থেবাৰীত আৰু প্ৰশান্ত বৰঠাকুৰ যিজন মানে এটা বৰ্তমান চৰ্চাত আছে কটনিয়ান তেখেতৰ মানে সতীৰ্থৰ লগত আছো। এখেতৰ নাম হৈছে সনাতন মেধি, হৰ্থেবাৰী কাৰাগুচি গাঁৱত তেখেতৰ ঘৰ। আহকচোন তেওঁৰ লগত অলপ কথা পাতোঁ। প্ৰশান্ত বৰঠাকুৰ, প্ৰশান্ত বৰঠাকুৰক মই কটন কলেজত লগ পাইছিলোঁ। তেওঁ দেৰগাঁৱৰ পৰা আহিছিলে, অন্তত আমাৰ মানে 2 জুলাইত এডমিশ্যন হৈছিলে 1997। কিন্তু তেওঁ 3 মাহমানৰ এডমিশ্যন লৈছিলে আৰু সৌভাগ্যক্ৰমে তেওঁ মোৰ হোষ্টেলত মানে এতিয়া ৰঞ্জিত বৰপূজাৰী নামে খ্যাত, আগতে সেইটো ছেকেণ্ড মেচ আছিল, ফাৰ্ষ্ট মেচ আছিল আমাৰ হেৰিৰ কাৰণে, পি জিৰ কাৰণে, কস্মপলিটিয়ান আছিল সকলোৰে কাৰণে আৰু পি জিৰ কাৰণে। গতিকে আমাৰ হোষ্টেলটো অকল কটন কলেজৰ পি ইউনিভাৰ্চিটিৰ পৰা মানে ডিগ্ৰী হোল্ডাৰৰ এনেকৈ বহুতক লগ পাইছোঁ, কিন্তু প্ৰশান্ত বৰঠাকুৰক লগ পোৱাৰ আজি মোটামুটি মোৰ দেন 44 ইয়াৰ্ছ হ'ল। তেখেতৰ মেমৰিত মোৰ নামটো কেনেকৈ তেখেতৰ হৃদয় পিংগলত কেনেকুৱাকৈ থাকিল নাজানো। আৰু তেখেতক মই খুবেই এটা হেৰি পাইছিলোঁ, তেওঁ খুব স্পষ্টবাদী আছিল। আৰু আছিল সঞ্জীৱ বৰঠাকুৰ আৰু গৌতম বৰঠাকুৰ, তেওঁৰ ভাইক, তেওঁ ফাৰ্ষ্ট মেচত আছিল, এওঁ আছিল থাৰ্ড মেচত, উত্তম বৰঠাকুৰ থাৰ্ড মেচত আছিল। থাৰ্ড মেচত তেতিয়া আছিল কেমেষ্ট্ৰিৰ আমাৰ এই বড়োলেণ্ডৰ মানে ডিমাণ্ডাৰ হেৰি এই উপেন বৰ্মা, উপেন বৰ্মা আছিল। যেতিয়া আমাৰ ফ্ৰেছমেন ছচিয়েল কৰিলে হোমেন বৰগোহাঁই অনিন্দৰ দেউতাক নিৰুপমা বাইদেউৰ গিৰিয়েক, তেখেত আমাৰ মুখ্য অতিথি আছিল। এতিয়া বৰ্তমান আপুনি কি কৰি আছে? অসুখৰ কাৰণে কিছুমান কাম কৰিব নোৱাৰোঁ, হাৰ্ড ৱৰ্কখিনি কৰিব, কিন্তু মই প্লেণ্টেশ্যন খেতিৰ বা মই খোৱা সামগ্ৰীখিনি মই প্ৰস্তুত কৰিলোঁ। মাষ্টাৰ ৱেল বেহৰ, এইবাৰ 30,000 টকাৰ বেহৰ মই গোটেই মানুহখিনিক যোগাই তুলিছোঁ যে নেনেচা চক, মানুহে কিয় খেতি নকৰে। আপুনি চৰকাৰী ঘৰ পাইছেনে? এতিয়া পঞ্চায়তে মোক মাতি নিছিলে যে আপুনি ঘৰ পোৱাৰ যোগ্য, আপোনাৰ বুঢ়া বুঢ়ী ঘৰত আছে আৰু ঘৰটো ভেটিটো হ'বৰ সদায় বানপানীয়ে এটাক কৰে, আমি ৰিপৰ্টবিলাক পাই আছোঁ যে এজন মানুহে 3 বাৰ কৰি ঘৰ পাইছে, কিন্তু আপোনাৰ 2টা ল'ৰা হওক ঘৰ কিয় নাপাওঁ। কিন্তু মেম্বাৰেও জোৰ দিছে, কিন্তু মই বাইদেউ দুখিত, চৰকাৰৰ পৰা এটা থকা ঘৰ পালি সুন্দৰ এটা মোৰ পৰিৱেশ, মোৰ লিখা মৰাৰ এটা হেৰি কৰিলোঁ। আৰু মই সদায় গানৰ অডিশ্যন কৰোঁ, ভূপেন্দ্ৰৰ কাৰণে, শংকৰদেৱৰ বৰগীতৰ, এইবিলাক মই কৰাৰ কাৰণে এটা সুবিধা পালোঁ। এটা হ'লেন ঘৰ, ডেমেজ ঘৰ, যিটোত মানুহ থকাৰ কাৰণে, সুস্থ মানুহ থকাৰ কাৰণে এটি হেৰি নহয়, ঠিক এটা পৰিৱেশটো হেৰি নাই, জেকা এতিয়াও বানপানীত গ'লে। মই সেইকাৰণে ভতিজাহাৰ ঘৰত লৈ আহিছোঁ যে চোতালখন বকাইছোঁ, ঘৰটো বোকা মদে হৈ আছে। দেমিলো ঘড়ি মাটিৰ মুৰি দিছিলোঁ ভাওনাৰ চল, আই মই কৰিছোঁ প